যেয়া পাহাড় উঠা উঠা লাগিছে। কেনেকুৱা লাগিছে কোৱা? ইমান কণ নতুনতে ভাগৰ লাগিলে। কেনেকুৱা লাগিছে কোৱা? ইমান কণ উঠিছো চাৰিফালে যাওঁ। খেতিৰ কাৰণে মুকলি কৰি থৈছে জেগা। আহ বহুত আছে। ব'লা আকৌ যাত্ৰা আৰম্ভ। গছজোপা চোৱা, সেইফালে ভৈয়াম বাচ্চা এটা পাইছিল। এইফালে দিয়ে গাড়ী অহা যোৱা কৰে বস্তিলৈ। আমি আহিছোঁ এইফালে। এইটো এটা বাট চৰা। এতিয়া আকৌ ওপৰলৈ উঠিম। আমি কিবা নকৰিলে উঠিলে দি আহিছো। মানগিলা নহয় নেকি? কমলাবাৰী খুব মিঠা।
idol of the whole story. Aijo.